বন্ধু বান্ধবী সকল, মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালেই আছে। আজি মই আছোঁ মাহীহঁতৰ ঘৰত। এয়া মোৰ মাহীৰ ছোৱালী ভণ্টি, হাই। আৰু এইফালে আছে মোৰ মাহী। আমি এতিয়া গোটেইবোৰ বিহু চাবলৈ যাব ওলাইছোঁ। আজি যিহেতু লাষ্ট বিহু, গতিকে গোটেইবোৰ ওলাইছোঁ চাবলৈ। আজিৰ পিছততো আৰু চাগে বিহু নহ'ব, সেয়েহে গতিকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেন্তে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, লগতে থকা বেল আইকনটোও দবাই দিব। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু চাই থাকিব ভিডিঅ'টো। আৰু এটা কথা, যিহেতু কৰোণা বহুত বাঢ়িছে গতিকে মাস্ক পিন্ধাটো বাধ্যতামূলক, সেয়েহে আমি মাস্ক পিন্ধি লৈছোঁ। এতিয়া বলক যাওঁ। এয়া আমি আহিছোঁ গোটেইবোৰ বিহু চাবলৈ। সেইবোৰ মাহী যিহেতু এবছৰৰ পিছত বিহু হৈছে, সেয়েহে মানুহবোৰে পূৰা ফূৰ্তি কৰিছে। এবাৰ চাওকচোন কেনেকৈ নাচিছে চবেই, বহুত ভাল লাগিলে কালি বিহু চাই। হেল্ল', আমি জাষ্ট বিহু চাই আহি পালোঁ এইমাত্ৰ। 10:30 বিহু শেষ হ'ল, যিহেতু ক'ভিডৰ কাৰণে মানে 11 বজালৈকে পাৰ্মিশ্যন দিছে, তাৰপিছত নাই। যিহেতু আমাৰ ইয়াতে 10:30 শেষ হ'ল, তো আমি সোনকালে আহি গ'লোঁ। আৰু যিহেতু আমি সোনকালে গৈছিলোঁ, মানে সন্ধিয়াই গৈছিলোঁ, সন্ধিয়া মানে সন্ধিয়া হোৱাই নাছিলে তেতিয়া, ন, মানে 5টামানতে গ'লোঁ আমি বিহু চাবলৈ। সেয়েহে ভাত বনাই থৈ যোৱা নাছিলোঁ। বৰ্তমান এতিয়া আমি আকৌ ভাত বনাব লাগিব। এতিয়া 11টাই বাজিব হ'ল। তেন্তে বলকচোন আমাৰ ৰিমাই এটা ৰেচিপি দেখাব আপোনালোককো, কি বনাবা কৈ দিয়া। মই আজি বনাম, মানে মোৰ বা আহিব বুলি মই চিকেন কিনি ধৰিছিলোঁ দিনতে, কিন্তু বনোৱা হোৱা নাছিলে বিহু চাম বুলি। তো এতিয়া ভাবিছোঁ যিহেতু সোনকালে আহি পালোঁ, আৰু এতিয়া বনাম চিকেন মচলা। তাই বহুত টেষ্টি বনাই দেই, আপোনালোকে চামচোন। আপোনালোকেও ট্ৰাই কৰিব এবাৰ যদি বনোৱা নাই কোনেও এনেকৈ। মই অৱশ্যে আজি দৈ দি কিনে বনাম, চাই থাকিব ভিডিঅ'টো। এয়া মই চিকেন মচলা বনাবলৈ লৈছোঁ মাংস, আৰু লগতে লৈছোঁ আলু, পিঁয়াজ, বিলাহী, কাটি থোৱা জলকীয়া আৰু আদা নহৰু পেষ্ট। আৰু এতিয়া মই এটা বাটিত লৈছোঁ হালধি 1 চামুচ, আকৌ অকণমান দিছোঁ, আৰু লগতে দিছোঁ 1 চামুচ জিৰা গুড়ি, আৰু তাৰপিছত দিছোঁ মই ধনিয়া গুড়ি 1 চামুচ, আৰু অলপ দিছোঁ মই মিট মচলা। আৰু আপোনালোকৰ যিমানখিনি বিচাৰে সেই অনুপাতে দিছোঁ জলকীয়া গুড়ি। আৰু এই গোটেই পাউডাৰ মচলাখিনি এতিয়া পানীৰে অলপমান মিক্স কৰি ল'ম। অকণমান আৰু পানী দিম। আৰু লগতে মই এয়া 2 চামুচ দৈ লৈছোঁ, আৰু কেৰাহীখন পাতি গৰম হোৱাত মই দি দিছোঁ তেল। মই মিঠাতেল ব্যৱহাৰ কৰিছোঁ, আৰু অকণমান দি দিছোঁ। তেলখিনি গৰম হোৱাত মই ইয়াত দি দিম গোটা জিৰা 2টামান,
আৰু লগতে দি দিম তেজপাত দুখিলা আৰু ডালচেনি আৰু গুটা ইলাচি দুটা মই ইয়াত আৰু বৰ বিশেষ পাউডাৰ গৰম মছলা ব্যৱহাৰ কৰা নাই এইখিনি দি দিছিলো আৰু ইতিয়া মই দি দিছো কাটি থোৱা পিয়াজখিনি গুটিখিনি দি উঠি মই ইতিয়া ভালকৈ অলপ ৰঙচুৱা হোৱা লৈ পিয়াজখিনি ভাজি লম আৰু লগতে কাটি থোৱা জলকীয়াখিনিও দি দিম ইয়াতে ইতিয়া কেঁচা জলকীয়া দিলে গোন্ধটো ভাল ওলাই ভাল লাগে খাবলৈ আৰু এতিয়া মই লগতে দি দিম আদা নহৰু পেষ্টখিনি কেঁচা গোন্ধ যোৱালৈ ইখিনিও ভালকৈ ভাজি ল'ম পিয়াজখিনি ৰঙচুৱা হোৱাৰ পিছত মই ইয়াত কাটি থোৱা বিলাহীখিনি দি দিছোঁ এইখিনিও ভালদৰে ভাজি ল'ম আৰু বিলাহীখিনি গলিবলৈ মই ইয়াত নিমখ দি দিছোঁ মই সদায় মাংস বনালে নিমখটো এতিয়াই দি দিওঁ প্ৰয়োজন হ'লে অকণমান পিছত মই মিলাই দিওঁ এতিয়া ভালকৈ এইখিনি লৰাই অকণমান সময় ঢাকোন দি বিলাহীখিনি গলিবলৈ দিম এয়া অকণমান পিছত মই ঢাকনিখন গুচাইছোঁ আৰু বিলাহীখিনি প্ৰায় গলিছে আৰু এতিয়া মই এড কৰিম গোটেই মছলাখিনি যে মই পানী দি মিক্স কৰিছিলোঁ ইয়াত সেইখিনি মই ঢালি দিম আৰু এই গোটেই মছলাখিনি ভালদৰে ভাজি ল'ম মই কাৰণ মছলাখিনি ভাজাৰ ওপৰতেই মাংসখিনি টেষ্টৰ ডিপেণ্ড কৰে এতিয়া এইখিনি অলপ সময় ভাজি ঢাকনখন দি দিম এতিয়া ঢাকনিখন অকণমান পিছত গুচাই অকণমান লৰাই দিছোঁ এতিয়া প্ৰায় তেলখিনি বিৰিঙি উঠিছে আপোনালোকে দেখিছে আৰু মই দৈখিনি অকণমান ফেটি লৈ ইয়াত দি দিছোঁ আৰু দৈ দিয়া সময়ত সদায় মন কৰিব কাৰণ যিহেতু টেঙা থাকে ফ্লেমটো অকণমান কমাই ল'ব লাগে ময়ো তেনেকৈ কমাই লৈছিলোঁ আৰু এইখিনি ভালদৰে লৰাই দিম ফ্লেমটো যদি পুৰা বেছি হৈ থাকে তেতিয়া দৈটো ফটা চান্স থাকে আৰু মাংসখিনি খাবলৈ বেয়া হয় এতিয়া গোটেই মিশ্ৰণখিনি ভজা হৈ গ'ল এতিয়া মই ইয়াত ঢালি দিছোঁ মাংসখিনি আৰু লগতে কাটি থোৱা আলু কেপিচো মই ইয়াৰ একেলগে দি দিম এতিয়া ভালদৰে গোটেইখিনি লৰাই অলপ সময় ইয়াক সিজিবলৈ দি দিম আৰু আজি আমাৰ ৰান্ধনী হৈছে আমাৰ ৰীমা বাইদেউ ৰীমাৰ হাতৰ স্পেচিয়েল চিকেন মাছালা বহুত টেষ্টি বনায় ৰীমাই এয়া মই মাংসখিনি ঢাকনি গুচাই গুচাই দুবাৰমান ভাজি লৈছিলোঁ আৰু তেল বিৰিঙি উঠিছে প্ৰায় আৰু অকণমান ভাজ খোৱাৰ পিছতে ইয়াত আমি পানী দিব পাৰিম এয়া ঢাকনি গুচাই দিলোঁ মাংস প্ৰায় হৈছে আমাৰ
সিজি গল পানী এতিয়া ইয়াতে পানী দি দিছো মই পানীখিনি অকমান গৰম কৰি লৈছিলোঁ এতিয়া খাবলে ভাল হয় আপোনালোকে যিমান বিচাৰে পানী তিমানে দিলে হল বাৰু মই বৰ বিশেষ ভাল নাপাওঁ বেছি পানী দিলে গ্ৰেভিয়ে ভাল পাওঁ হয় হয় এতিয়া অকণমান ঢাকি থলে পাঁচ মিনিট পিছত আমাৰ মাংস ৰেডি চিকেনটো দেখিয়ে গম পাইছোঁ আৰু বহুত টেষ্টি হ'ব কালাৰ ভালেই হৈছে কালাৰটো বহুত ধুনীয়া হৈছে সেয়া আমাৰ মাংস ৰেডি হৈ গ'ল এতিয়া গেছটো অফ কৰি দিম মাংস ৰেডি আৰু ৰিমাই আৰু এটা বস্তু বনাই আছে আপোনালোকক দেখাই দিওঁ এয়া কি বনাইছা কৈ দিয়া এয়া হৈছে কাচকল যে কাচকলৰ বাকলিখিনি মানে পেলাই দিয়া নাযায় অৱশ্যে এইখিনিও মানে এখন ভাজিয়ে হ'ব আৰু এইটো খোৱাটো আচলতে ভাল আমাৰ স্বাস্থ্যৰ কাৰণে এইটো খাই বহুত টেষ্টি লাগে বোলে মই আগতে খাইছিলোঁ কিন্তু পাহৰি থাকিলোঁ আজি আকৌ খাই চাম ইয়াত মই একো দিয়া নাই অকল তেল দিছোঁ অকণমান আৰু পিঁয়াজ দিছোঁ কাটি কেনে আৰু নিমখ আৰু হালধি আৰু বাকী একো দিব নালাগে তাৰপিছত এইটো ভজা হৈ গ'লে হৈ যাব আৰু এয়া আমাৰ চিকেন মচলা ৰেডি হৈ গ'ল আৰু আজিৰ ভিডিঅ'টো যদি চাই ভাল পালে আপোনালোকে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু লগতে শ্বেয়াৰ কৰি দিব আৰু যিসকলে বাৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে লগতে ছাবস্ক্ৰাইবো কৰি দিব তেন্তে আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ যদি চাই ভাল পালে লাইক কৰি দিব থেংক ইউ